রাষ্ট্রসংঘত মুকলিকৈ সন্ত্ৰাসবাদীক সমৰ্থন কৰিলে ৰগ আছিলে একমাত্ৰ ভাৰতৰ বিৰোধিতাৰ বাবে তথা পাকিস্তানৰ মিত্ৰতা ৰক্ষা কৰি ৰাষ্ট্ৰসংঘত কুখ্যাত সন্ত্ৰাসবাদীৰ সমৰ্থনত অৱস্থান গ্ৰহণ কৰিলে ৰগ আছিলে কুখ্যাত সন্ত্ৰাসবাদী সংগঠন জেইচ ই মহম্মদৰ শীৰ্ষ নেতা আব্দুল ৰৌফ আজাহাৰক ব্লেকলিষ্টেড কৰিবলৈ ৰাষ্ট্ৰসংঘত আমেৰিকা আৰু ভাৰতে বিশেষভাৱে প্ৰস্তাৱ দাঙি ধৰিছিল কিন্তু চীনে এই প্ৰস্তাৱ কাৰ্যকৰী হোৱাত বাধা আৰোপ কৰিলে উল্লেখযোগ্য যে আব্দুল ৰৌফ হৈছে কুখ্যাত সন্ত্ৰাসবাদী নেতা তথা জৈচ ই মহম্মদৰ মুৰব্বী মাছুদ আজাহাৰৰ কনিষ্ঠ ভাতৃ আব্দুল ৰৌফ 1999 চনৰ ভাৰতীয় যাত্ৰীবাহী বিমান IC-814 অপহৰণৰ মাষ্টাৰ মাইণ্ড জ্যেষ্ঠ ভাতৃ তথা ভাৰতৰ কাৰাগাৰত বন্দী হৈ থকা মাছুদ আজাহাৰক মুকলাই অনাৰ বাবে আব্দুল ৰৌফে ষড়যন্ত্ৰ ৰচিছিল ভাৰতীয় যাত্ৰীবাহী বিমান IC-814 অপহৰণৰ জৰিয়তে ষড়যন্ত্ৰ মতে বিমানখন অপহৰণ কৰি আফগানিস্তানৰ কাবুললৈ লৈ যোৱা হৈছিল পাছলৈ বিমানখনত থকা যাত্ৰীসকলৰ প্ৰাণ ৰক্ষা কৰিবলৈ ভাৰত চৰকাৰে মুকলি কৰি দিছিল মাছুদ আজাহাৰক উল্লেখযোগ্য যে চীনে ইয়াৰ পূৰ্বেও ভাৰত বিৰোধী স্থিতি লৈ পাকিস্তানী সন্ত্ৰাসবাদীক ব্লেকলিষ্টেড কৰাৰ প্ৰস্তাৱত বাধা প্ৰদান কৰি আহিছে চীন ৰাষ্ট্ৰসংঘৰ স্থায়ী সদস্য হোৱাৰ ক্ষমতা প্ৰয়োগ কৰি বাৰম্বাৰ মাছুদ আজাহাৰ আৰু অন্য সন্ত্ৰাসবাদীক ব্লেকলিষ্টেড হোৱাৰ পৰা ৰক্ষা কৰি আহিছে ইয়াৰ পূৰ্বে ইউহাৰ জুন মাহত লস্কৰ ই তৈবাৰ শীৰ্ষ নেতা আব্দুল ৰহমান মক্কীক ৰাষ্ট্ৰসংঘৰ মজিয়াত ব্লেকলিষ্টেড হোৱাৰ পৰা ৰক্ষা কৰিছিল এই ৰং আছিনে গুৰুত্বপূৰ্ণ যে কুখ্যাত সন্ত্ৰাসবাদী মাছুদ আজাহাৰ আৰু আব্দুল ৰৌফে পাকিস্তানত চলাই আছে জনহিতকৰ সংস্থা চীনে আজাহাৰক এগৰাকী সমাজকৰ্মী বুলি যুক্তি প্ৰদৰ্শন কৰি ৰাষ্ট্ৰসংঘত সন্ত্ৰাসবাদী নেতাগৰাকীক ব্লেকলিষ্টেড ভাৰত আৰু আমেৰিকা প্ৰয়াসৰ বাৰম্বাৰ বিৰোধিতা কৰি আহিছে ৰাষ্ট্ৰসংঘত এনেদৰেই চীনে পাকিস্তানী সন্ত্ৰাসবাদীৰ পক্ষ লোৱাৰ বাবে ভাৰতে তীব্ৰ সমালোচনা কৰিছে কমিউনিষ্ট দেশখনক আমেৰিকায়ো সমালোচনা কৰিছে ৰগা চীনক চীনে ভাৰতৰ বিৰোধিতা কৰি থকা পাকিস্তানৰ সৈতে মিত্ৰতা ৰক্ষা কৰি কুখ্যাত সন্ত্ৰাসবাদীক ব্লেকলিষ্টেড হোৱাটো ৰক্ষা কৰাটো নিন্দনীয় হিচাপে চিহ্নিত হৈছে আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত চীনে যদি এনেদৰেই সন্ত্ৰাসবাদী নেতাৰ পক্ষত অৱস্থান গ্ৰহণ কৰি থাকে বিশ্বৰ সন্ত্ৰাসবাদ সদায় বতি থাকিব বুলি মত প্ৰকাশ কৰিছে ভাৰতবৰ্ষই।